আমসুত পদত্যাগৰ জ্বৰ উঠিছে। বঙাইগাঁও জিলা আমচুৰ নতুন সমিতি গঠন হোৱাৰ পিছতেই 100ৰো অধিক আমচুৰ কেন্দ্ৰীয় সমিতিৰ পৰা আৰম্ভ কৰি আঞ্চলিক পৰ্যায়ৰ বলিষ্ঠ নেতাসকলে পদত্যাগ কৰে। উল্লেখ্য যে যোৱা 14 মাৰ্চ তাৰিখে বঙাইগাঁও জিলা পপ্ৰাগাঁৱত বঙাইগাঁও জিলা সমিতিখন গঠনাৰ্থে এখন সাধাৰণ সভা অনুষ্ঠিত হৈছিল। উক্ত সভাত কমিটি গঠন কৰা আলোচনা চলি থকাৰ সময়তে এক মাৰপিটৰ সৃষ্টি হৈছিল। তাত ঢালিগাঁও আঞ্চলিকৰ 2জন সদস্য বিশেষভাৱে আহত হোৱাৰ পাছত কমিটিখন গঠন কৰা হোৱা নাছিল। এতিয়া যোৱা ৰাতি কোনেও নজনাকে এই কোভিড প্ৰটকলৰ সময়ত এনেকে এটা জিলা সমিতিৰ এখন গঠন কৰাক লৈ কেন্দ্ৰীয় সমিতিৰ সভাপতিৰ ওপৰত পদত্যাগ কৰা আমচু কৰ্মীসকলে ক্ষোভ বুজাইছে। লগতে নতুন সমিতিখন অবৈধ বুলি মন্তব্যও কৰিছে। মানিকপুৰৰ পৰা মফিদুল ইছলামৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আজি জনাব বিচাৰিছো যে আজি বন্ধ কথাত যি বঙাইগাঁও জিলা সমিতিখন গঠন কৰিছে 4জন মানুহ, ৰাজু, মুৰাদ, ৰিজাল কৰিম সরকার তথা গুলজাৰ হুছেইন ডাঙৰীয়াই, আমি সেইখন কমিটি নামানো। নামানাৰ কাৰণ হ'ল যোৱা 14 মাৰ্চত যি পপ্ৰাগাঁৱত জিলা সমিতিখন গঠন কৰাৰ কাৰণে সাধাৰণ সভা পাতিছিলে, সেই সভাখনত পৰিকল্পিতভাৱে ঢালিগাঁও আঞ্চলিকৰ 2জন ল'ৰা সন্ত্ৰাসী আৰু আশ্ৰৱক মূৰ ফালি দিছিলে আৰু বহুতো ল'ৰাক আহত কৰিছিলে। সেই ল'ৰাহঁতক আমি আগুচিন হস্পিটেলত এডমিট কৰাই ৰাখিছিলোঁ। আজিৰ ডেটলৈকে সিহঁতি কোনো মীমাংসাৰ কাৰণে আগবাঢ়ি অহা নাই আৰু সেইদিনাখন 14 মাৰ্চত কোনো কমিটি গঠন কৰা নাই। কিন্তু আজিৰ ডেটত যোৱাকালি এখন কমিটি সিহঁতি ডিক্লেয়াৰ কৰিছে সামাজিক মাধ্যমত আৰু তেনেকুৱা এজন ব্যক্তিক কৰিছে যি ব্যক্তিৰ তলত আমি কেতিয়াও কাম কৰিব নোৱাৰি তথা আমচুৰ নাম লৈ ইহঁতি যে ৰাজনীতি কৰি আছে, আমচুৰ নাম লৈ আমচুখন যে বিক্ৰী কৰি খাই আছে, ব্যক্তি স্বাৰ্থৰ কাৰণে সিহঁতি আমচু কৰি আছে, আমি এইবোৰ আমচুক গৰিহণা দিছোঁ। আৰু আমাৰ লগত ঢালিগাঁও আঞ্চলিকৰ সমূহ কৰ্মকৰ্তাই আজি সমূহীয়াভাৱে আমি পদত্যাগ কৰিম বুলি ভাবিছোঁ আৰু অলৰেডি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তথা আমাৰ লগত কমচে কম 7খন আঞ্চলিক আছে, যি 7খন আঞ্চলিকে পদত্যাগ কৰিব। আমি অহাকালি দেওবাৰ সোমবাৰৰ ভিতৰত আমি কেন্দ্ৰীয় সমিতিৰ সভাপতি ডাঙৰীয়ালৈ, কেন্দ্ৰীয় সমিতিৰ উপসভাপতি ডাঙৰীয়ালৈ, কেন্দ্ৰীয় সমিতিৰ এডভাইজাৰ চিফ এডভাইজাৰ ডাঙৰীয়ালৈ আমি এই পদত্যাগ পত্ৰ আমি প্ৰেৰণ কৰিম। তথা সমূহ সংখ্যালঘু ৰাইজক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে আপোনালোকে এইবোৰ নেতাৰ পৰা আপোনালোকে বাচি থাকে। নেতাবোৰ যাতে আশ্ৰয় আপোনালোকে নিদিয়ে, য'ত যাব আপোনালোকে যাতে অলপ বিবেচনা কৰে আমাৰ কাৰণে, যিহেতু এইজনৰ সন্দেহ চালি আপুনি আহক।